এই বৰ বাঁহীটো লৈ পেলাই বাঁহী বজাব হৈছে এইটো পিচিবি মাৰি পেলাই যদি ইমানে বাঁহী বজাব হৈছে অলপ বাঁহী বজাই দেখুৱাইছোঁ মোক শুনো চাওঁ তই কিমান বাঁহী বজাব পাৰা তই নাজানো বুলি ভাবিছা নেকি তোক বজাই দেখাব লাগিব এই যাওক এই বাঁহী কিনি আনিছোঁ হয় এনে কিনি নাই বজাব কেলৈ কিনিছোঁ ধৈৰ্য ধৰি কৈছোঁ শুন কিন্তু উঠি নাযাবি কিন্তু ভাল বজাও বেয়া বজাও শুনিব লাগিব কিন্তু তই এফালে লাইটটো আছে দেখা পাইছেনে গতিকে মই এইফালে মুখ কৰি পেলাই মই বাঁহীটো বজাম শুনিছেনে তই তাৰ পৰাই শুনি থাক ঠিক আছে না দেই মই ৰেডি হওঁ হ'ব দে বজো লেকচাৰ পাছত মাৰিম শুনিম দে মই আজি শুনিম বুলি পেলাই আহিছোঁ ভাল বজাব ধৰিলা মই এতিয়া লাজ খাওঁ মই মৰণা ইমান দুখৰ কোনে বজবা দিছো তোক হা এনেই দুখ দি জ্বলি আছে বাঢ়ি বজবা দিলো বুলি তই ইমান দুখৰ বজাবি না হা কেনে পাৰি ভাবছিল কি বজাব নোৱাৰিম বুলি পেলাই গতিকে সেইকাৰণে তাকে কৈ থৈ দিছি ডোন জাজ দ্য বুক বাই ইটছ কভাৰ তাৰমানে কিতাপখনৰ ব্যক্তিগতটো চাই পেলাই কিতাপখনৰ ভিতৰত কি সাৰমৰ্ম আছে তাক জাজ কৰিব মানা কৰিছি বুজি পাইছা পঢ়ি পেলাই তোক তাৰমানে জাজ কৰিব দিছি গতিকে এই বস্তুটো তোক শিক্ষা দিলোঁ বুজি পালি ভৱিষ্যতে এনেকুৱা ভুল নকৰিবি নাজনা কৰি কাকো জাজ নকৰিবি বুজি পালি মই যি বাঁহী বজাইছোঁ তোৰ কান্দা লৈ দিছোঁ নে মই হয় দেই ভাই তই ঠিকে কৈছা তই যি বাঁহী বজাইছা মোৰ চকুৰ পানী ওলোৱা বাকী গম পাইছা না আজি বাৰ সেনেকুৱাকৈ নকওঁ দে মই তই যিটো কথা কৈছা এই বুক জাজ নে কি জাজ বুক নে কভাৰ নে কি হ'ব দে সেইটো মানি চলিম দে মই তই ঠিকে কৈছা দে এইবাৰ পাই তই নেক্সট এটা ফুচি গান বজাবি দেই শুনিছা নাই এইবাৰ ফুচি গান তই শুনবি কাৰণে তোৰ কাৰণে মই ৰখি থাকিম বুজিছ না ভালকৈ ফুচি গান এটা বজাবি দেই